অহা বছৰৰ পৰা ছায়েন্স আৰু মেথছ লাহে লাহে আমি ইংৰাজী কিতাপত পঢ়িম। অসমীয়া সমাজ অধ্যয়ন, অংকুৰ, এইবিলাক আমি অসমীয়াত পঢ়িম। গণিত আৰু বিজ্ঞান লাহে লাহে আমি ইংৰাজীত পঢ়িম। কাৰণ গণিত আৰু বিজ্ঞান যদি আমি ইংৰাজীত পঢ়োঁ, বাহিৰত আমাৰ বিজ্ঞানত আমি আগবাঢ়ি যোৱাত সুবিধা হ'ব। ল'ৰা ছোৱালী ইংলিছ মিডিয়াম স্কুলত যাব নালাগে। চাৰিটা ছাবজেক্ট অসমীয়াত পঢ়িম যাতে বাবা মাৰ নাম লিখিব পাৰোঁ, কথা পাতিব পাৰোঁ। এতিয়া ইংলিছ স্কুলৰ বাচ্চাবিলাকেতো নিজৰ দেউতাক মাকৰ নাম অসমীয়াত লিখিব নোৱাৰে, হয়নে? এতিয়া আমাৰ স্কুলবিলাক এনেকৈ আমি বনাব খুজিছোঁ, চব হাই স্কুল ইম্পৰ্টেণ্ট ছাবজেক্ট মেথছ আৰু বিজ্ঞান ইংলিছত, বাকীবিলাক অসমীয়াত, যাতে আমাৰ স্কুলত অসমীয়া মিডিয়ামৰো মজা পায়, ইংলিছ মিডিয়ামৰো মজা পায়। আমাৰ স্কুলবিলাক সবচে ধুনীয়া স্কুল হ'ব, এই আশা মই ৰাখিছোঁ। আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলেও কষ্ট কৰিব আৰু আপোনালোকেও আমাৰ শিক্ষকসকলক মৰম কৰি ৰাখিব, ঠিক আছে? আৰু বাকী আমাৰ বাগানত গ্ৰেড 3 গ্ৰেড 4 যি পোষ্ট ওলাব, এইবিলাক আমি বাগানৰ ল'ৰা ছোৱালীৰ কাৰণে কৰি দিম, এইবিলাক চিন্তা কৰিব নালাগে। কিন্তু শিক্ষক শিক্ষয়িত্ৰীখিনিক আপোনালোকে মৰম কৰি ৰাখিব যাতে এই বাগানখন আমি আগুৱাই লৈ যাব পাৰোঁ, ল'ৰা ছোৱালীৰ জীৱন যাতে আমি নিৰ্মাণ কৰিব পাৰোঁ। কিছুমানে পঢ়িব, কিছুমানে হাতৰ কাম কৰিব, ইলেক্ট্ৰিচিটিৰ কাম কৰিব, কিছুমানে ড্ৰাইভিং কৰিব, কিছুমানে নাৰ্চ কৰিব, লেবৰেটৰী টেকনিচিয়ান কৰিব। এতিয়া প্ৰত্যেক বাগিচাত আমি এটা জগন্নাথ সেৱা কেন্দ্ৰ পাতিম। এই জগন্নাথ সেৱা কেন্দ্ৰ মানে মন্দিৰ নহয়, ইয়াত কি থাকিব, এটা ৰুম থাকিব য'ত বাগানৰ মহিলাসকল বহিব পাৰিব, ঝুমুৰ শিকিব পাৰিব, এটা হ'ল এইটো। আৰু এটা ৰুম থাকিব য'ত ল'ৰা ছোৱালীবিলাকক কিবা কিবি শিকাব, ইলেক্ট্ৰিচিয়ান, ড্ৰাইভিং, এই কামবিলাক শিকাব, তাৰমানে স্কিল ডেভেলপমেণ্ট চেণ্টাৰ। এই দুইটা কাম আমাৰ বাগিচাবিলাকত হ'ব। 8খন বাগিচাত এই ধানৰে জগন্নাথ সেৱা কেন্দ্ৰ হ'ব, তাৰ কাৰণে আমি 1 কোটিকৈ টকা দিম। টোটেল এই ধানৰেতকৈ 800 কোটি টকা আমি খৰচ কৰিম, যাতে আমাৰ যিবিলাক ল'ৰা ছোৱালীয়ে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী কলেজ পঢ়া নাই কিন্তু হাতৰ কাম জানে, তেওঁলোকক আমি হাতৰ কাম শিকাবৰ কাৰণে আমি স্কিল ডেভেলপমেণ্ট চেণ্টাৰ কৰিম। আজি আমাৰ বাগিচাৰ কাৰণে মেডিকেলৰ ছিট ৰিজাৰ্ভেশ্যন আছে, এইবাৰৰ পৰা ইঞ্জিনিয়াৰিঙৰ ছিট ৰিজাৰ্ভেশ্যন হ'ব, পলিটেকনিকৰ ছিট ৰিজাৰ্ভেশ্যন হ'ব, নাৰ্ছিঙৰ ছিট ৰিজাৰ্ভেশ্যন আছে। সকলোৱে ভাল কৰি মাত্ৰ পঢ়িব লাগে যাতে আমাৰ ল'ৰা ছোৱালীক আমি আগুৱাই লৈ যাব পাৰোঁ।